जिसकल लोक शिव बाबा महादेवर भक्त तेওঁলোকৰ বাবে 2021 চনৰ 6 আগষ্ট তাৰিখ সন্ধিয়াৰ পৰা 2021 চনৰ 7 আগষ্ট তাৰিখ সন্ধিয়ালৈকে এইখিনি সময় অতিকে বিশেষ সময় হ'ব গৈ আছে। আৰু সকলোতকৈ ডাঙৰ কথা এইটো যে এই বিশেষ সময়খিনি এই বছৰটোত এবাৰে আহিছে। গতিকে এই সময়খিনিনো কি আৰু এই সময়খিনিত কি কি কৰিব লাগে আহকচোন এই কথাখিনি জানিবৰ কাৰণে ভিডিঅ'টো নিশ্চয় শেষলৈকে চাই থাকক। কথাটো হৈছে এনেকুৱা ধৰণৰ, এই যে শাওন মাহটো চলি আছে আমি সকলোৱে জানো এই শাওন মাহটো শিৱ বাবাৰ অতিকে প্ৰিয় মাহ আৰু এইটো কথা বিশ্বাসো কৰা হয় আৰু ইয়াৰ প্ৰমাণো পোৱা গৈছে যে শাওন মাহত যদি কোনোবাই সঁচা অন্তৰেৰে বা পবিত্ৰ হৃদয়েৰে শিৱ বাবাৰ আৰাধনা কৰে তেতিয়াহ'লে তেনে ব্যক্তিৰ ওপৰত শিৱ বাবাৰ আশীৰ্বাদ সদায় থাকে আৰু তেনেকুৱা ব্যক্তিয়ে মনেৰে ভবা কাম শিৱ বাবাই সোনকালে সমাধানো কৰি দিয়ে। আৰু শিৱ বাবাৰ এই অতিকে প্ৰিয় শাওন মাহতে যদি এটা শিৱৰাত্ৰি পৰে তেতিয়াহ'লে কিমান ভাল লগা দিন হ'ব বা কিমান এটা পবিত্ৰ দিন হ'ব নহয় জানো। আৰু এই শাওন মাহ আৰু শিৱৰাত্ৰিৰ সেই যোগ সূত্ৰৰ সেই দিনটোতে যদি আমি শিৱ বাবাক আৰাধনা কৰিব পাৰোঁ তেতিয়াহ'লে কিমান এটা ভাল লগা কথা, হয়নে বাৰু? এতিয়া মোৰ এইখিনি কথা শুনাৰ পিছত আপোনালোকৰ মনটোত নিশ্চয় এনেকুৱা এটা প্ৰশ্ন উদয় হৈছে যে প্ৰিয়ংকাইনো কি কৈ আছে, শাওন মাহতনো শিৱৰাত্ৰি কেনেকৈ হ'ব পাৰে? শিৱৰাত্ৰি মাৰ্চ মাহত বা ফেব্ৰুৱাৰী মাহতহে হয়, ইতিমধ্যেতো 2021 চনৰ শিৱৰাত্ৰিটো গ'লে, এতিয়ানো শাওন মাহত কেনেকৈ শিৱৰাত্ৰি হ'ব পাৰে? এতিয়া মই আপোনালোকক যিটো কথা ক'ব গৈ আছোঁ এইটো কথা শুনি হয়তো বহুতে আচৰিত হ'ব, কাৰণ এই কথাটো বহুতে নাজানে। কথাটো হৈছে এনেকুৱা ধৰণৰ, প্ৰতিটো মাহৰে কৃষ্ণপক্ষৰ চতুৰ্দশী তিথিত এটাকৈ শিৱৰাত্ৰি পৰে। ইয়াৰ অৰ্থটো হৈছে এইটো যে বছৰটোৰ প্ৰতিটো মাহতে এটাকৈ শিৱৰাত্ৰি পৰে আৰু এই শিৱৰাত্ৰিকেইটাক মাহিলী শিৱৰাত্ৰি বুলি কোৱা হয়। আৰু যিটো আমি মাৰ্চ মাহত বা ধৰক কেতিয়াবা ফেব্ৰুৱাৰী মাহতো হয় যিটো শিৱৰাত্ৰি পালন কৰোঁ সেইটোক মহাশিৱৰাত্ৰি বুলি কোৱা হয় আৰু সেই শিৱৰাত্ৰিটো মাঘ মাহৰ কৃষ্ণপক্ষৰ চতুৰ্দশী তিথিত হয়। তাৰমানে কথাটো হৈছে এনেকুৱা ধৰণৰ, আমি যে প্ৰতি বছৰে মহাশিৱৰাত্ৰি পালন কৰোঁ ফেব্ৰুৱাৰী বা মাৰ্চ মাহত, তাৰ উপৰিও গোটেই বছৰটোত আমি আৰু 11টা শিৱৰাত্ৰি পাওঁ আৰু প্ৰত্যেক মাহতে হোৱা এই শিৱৰাত্ৰিকেইটাক মাহিলী শিৱৰাত্ৰি বুলি কোৱা হয়। যিহেতু আমি প্ৰতিটো মাহতে এটাকৈ শিৱৰাত্ৰি পাওঁৱে, এই শাওন মাহতো এটা শিৱৰাত্ৰি, শাওন মাহটো এনেই শিৱ বাবাৰ ইমান প্ৰিয় মাহ, তাতে আৰু পৰিছে মাহিলী শিৱৰাত্ৰি, এতিয়া হয়নে বাৰু? কথাটো মই ক'ব খোজা কথাটো আপোনালোকে নিশ্চয় বুজি পাইছে। তাৰমানে আজি সন্ধিয়াৰ পৰা অহাকালি 7 আগষ্ট তাৰিখ সন্ধিয়ালৈকে এইখিনি সময় মাহিলী শিৱৰাত্ৰিও পৰিছে, এইফালে আমাৰ শিৱ বাবাৰ অতিকে প্ৰিয় শাওন মাহো। সেইকাৰণে মই ভিডিঅ'টোৰ প্ৰথমতে কৈছিলোঁ যে এই সময়খিনি মানে বছৰত এবাৰে আহে, হয়তো শাওন মাহটো আৰু শিৱৰাত্ৰিৰ এই যোগ সূত্ৰটো বছৰত এবাৰে আহে আৰু এইখিনি সময় শিৱ বাবাক আৰাধনা কৰিবৰ কাৰণে বা আমাৰ শিৱভক্তসকলৰ কাৰণে অতিকে উৎকৃষ্ট সময় বা অতিকে পবিত্ৰ সময়, ভাল সময়। আৰু এয়া যে মই আপোনালোকক ক'লোঁ এতিয়া শাওন মাহৰ শিৱৰাত্ৰি, এই শিৱৰাত্ৰিটো আজি হৈছে শুক্ৰবাৰ 6 আগষ্ট 2021 চনৰ আজি সন্ধিয়া 6:28ৰ পৰা এই শিৱৰাত্ৰিটোৰ সময়সূচী আৰম্ভ হ'ব আৰু এই সময়খিনি থাকিব অহাকালি শনিবাৰ অৰ্থাৎ 7 আগষ্ট 2021 চনৰ সন্ধিয়া 7:11লৈ। আগষ্ট মাহৰ পাছত আৰু যিকেইটা মাহিলী শিৱৰাত্ৰি আহিব সেইকেইটা শিৱৰাত্ৰিৰ সময়সূচীখিনি মই আপোনালোকক এনেদৰে লিখি দিছোঁ, আপোনালোকে যদি ইচ্ছা কৰে এইখিনি স্ক্ৰীনশ্বট কৰি ৰাখি থৈ দিব পাৰিব, কোনো কথা নাই। আৰু যদি আপোনালোকে চাব বিচাৰে যে অহা বছৰ মাহিলী শিৱৰাত্ৰি কেতিয়া কেতিয়া পৰিছে তেতিয়াহ'লে গুগলত গৈ পেলাই মাসিক শিৱৰাত্ৰি তিথি 2022 বা আপোনালোকক যেনেকৈ লাগে সেনেকৈ চাৰ্চ কৰিলে এনেকৈ ধুনীয়াকৈ গোটেই মাহিলী শিৱৰাত্ৰিৰ তাৰিখবিলাক সময়ৰ সৈতে ধুনীয়াকৈ ওলাই যাব। আৰু এইটো বিশ্বাস কৰা হয় যে মাহিলী শিৱৰাত্ৰি হওক বা শাওন মাহ হওক বা মহাশিৱৰাত্ৰি হওক, এনেকুৱা সময়বিলাকত যদি আমি জ্যোতিৰ্লিংগৰ দৰ্শন কৰোঁ বা জ্যোতিৰ্লিংগত পূজা অৰ্চনা কৰোঁ তেতিয়াহ'লে বহুত শুভ বুলি কোৱা হয়। আৰু যিসকলে নাজানে মই তেওঁলোকক কৈছোঁ, জ্যোতিৰ্লিংগ হৈছে এনেকুৱা ধৰণৰ শিৱলিংগ যিবিলাক শিৱলিংগ প্ৰাকৃতিক ধৰণে সৃষ্টি হোৱা, কোনো মানুহে বা তেনেকুৱা ধৰণে সৃষ্টি হোৱা নহয়, জ্যোতিৰ্লিংগ প্ৰাকৃতিক ধৰণে সৃষ্টি হোৱা। আৰু এইটো বিশ্বাস কৰা হয় যে জ্যোতিৰ্লিংগ শিৱ বাবাই নিজ হাতেৰে মানে তৈয়াৰ কৰিছিল, এনেকুৱা বিশ্বাস কৰা হয় মানে। আৰু শিৱলিংগতকৈ জ্যোতিৰ্লিংগসমূহ বহুত বেছি শক্তিশালীও হয়। মই এবাৰ জ্যোতিৰ্লিংগৰ এনেদৰে দৰ্শন কৰিব যাওঁতে মই জ্যোতিৰ্লিংগৰ সম্পূৰ্ণ দৰ্শন পাইছিলোঁ আৰু তেতিয়া মই সেইটো ভিডিঅ' কৰি লৈ আনিছিলোঁ যাতে মই কেতিয়াবা এনেকুৱা কিবা সময়ত আন শিৱভক্তকো সেই ভিডিঅ'টো দেখাব পাৰোঁ। গতিকে আপোনালোকে যদি ইচ্ছা কৰে এই মাহিলী শিৱৰাত্ৰি আৰু শাওন মাহৰ পবিত্ৰ সংযোগৰ সময়খিনিত সেই জ্যোতিৰ্লিংগৰ দৰ্শনৰ ভিডিঅ'টো চাব পাৰিব। সেই ভিডিঅ'টোৰ লিংকটো এই ভিডিঅ'টোৰ তলত ডেছক্ৰিপশ্যন বক্সত মই দি দিছোঁ। মাহিলী শিৱৰাত্ৰি, মহাশিৱৰাত্ৰি বা শাওন মাহ এনেকুৱা সময়ত
বা আন যিকোনো সময়তো কোনোবাই যদি শিৱ বাবাৰ পূজা অৰ্চনা কেনেদৰে কৰে বা শিৱ বাবাৰ নামত ৰখা ব্ৰত ইত্যাদিত কেনেকুৱা কি কৰিব লাগে সেই বিষয়ে যদি জানিব বিচাৰিছে তেতিয়াহ'লে এইটো সোঁফালৰ ভিডিঅ'টো চাব। আৰু কোনোবাই যদি জানিব বিচাৰিছে যে এই শাওন মাহটো শিৱ বাবাৰ কিয় ইমান প্ৰিয় মাহ তেতিয়াহ'লে এইটো বাওঁফালৰ ভিডিঅ'টো চাবা। আৰু আশা ৰাখিলোঁ এই ভিডিঅ'টো নিশ্চয় আপোনালোকৰ অকণমান হ'লেও কামত আহিছে আৰু ভিডিঅ'টো চাই কেনেকুৱা পালে জনাব বুলিও আশা ৰাখিলোঁ। ঠিক আছে বাৰু, মোৰে আৰু কোনোবা এটা অন্য ভিডিঅ'ত আপোনালোকক পুনৰ লগ পাই আছোঁ।